মই আমাৰ ছাত্ৰ ছাত্ৰীসকল, আজি এই ভিডিঅ'টিত মই তোমালোকৰ সপ্তম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ 3 নম্বৰ পাঠ ফ্ৰম দ্য ডায়েৰী অৱ এনি ফ্ৰেংক সেই পাঠটিৰ অসমীয়াত আলোচনা কৰিম। ইয়াৰ আগত এই পাঠটিক লৈ মই 2টা ভিডিঅ' কৰিছোঁ। পাঠটিক আগৰ অংশখিনি অসমীয়াত ইতিমধ্যে আলোচনা কৰা হৈছে। আজি আমি পাঠটি ইয়াৰ পৰাহে আমি আলোচনা কৰিম। ইয়াৰ আগৰ যি 2টা ভিডিঅ' নাই চোৱা, যোনে যোনে নাই চোৱা, তোমালোকে চাই ল'বা। ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দি দিম ভিডিঅ'ৰ, নহ'লে পাঠটি তোমালোকে বুজাত অলপ অসুবিধা পাবা। বলাচোন পাঠটি আৰম্ভ কৰোঁ আমি। ইয়াৰ আগত আমি এনিয়ে তাইৰ বাৰ্থডেত যিখন ডায়েৰী গিফ্ট হিচাপে পাইছিল, সেই ডায়েৰীখনত প্ৰথম 14 তাৰিখে যিখিনি কথা লিপিবদ্ধ কৰিছিল সেইখিনি আমি পঢ়িছিলোঁ। আজি আমি তাইৰ ডায়েৰীৰ 20 জুন তাৰিখে লিখা এটা অংশ তোমালোকৰ পাঠত তুলি দিয়া হৈছে। 1942 চনৰ 20 জুনত তাইৰ ডায়েৰীত যিখিনি কথা তাই লিপিবদ্ধ কৰিছিল সেইখিনি তুলি দিয়া হৈছে। সেইখিনি আজি আমি এই ভিডিঅ'টিৰ যোগেদি আলোচনা কৰিম। বলা আৰম্ভ কৰোঁ। আই হেভ নট ৰিটেন ফৰ এ ফিউ ডেইজ বিকজ আই ৱান্টেড ফাৰ্ষ্ট অফ অল টু থিংক এবাউট মাই ডায়েৰী। তাইক কি লিখিছে যে মই কেইদিনমান ধৰি লিখা নাছিলোঁ, মানে তাইক কেইদিনমান ধৰি ডায়েৰীখন লিখা নাছিলে। কিয় লিখা নাছিলে জানানে? কাৰণ তাই প্ৰথমে তাইৰ নিজৰ ডায়েৰীখনৰ বিষয়ে ভাবিব বিচাৰিছিলে, চিন্তা কৰিব বিচাৰিছিলে। তাই 12 জুন তাৰিখে ডায়েৰীখন পাইছিলে আৰু 14 তাৰিখৰ পৰা লিখা আৰম্ভ কৰিছিলে, আৰু 14 তাৰিখে লিখি মাজতে কেইদিনমান লিখা নাছিলে, আকৌ 20 তাৰিখে লিখিছিলে। আৰু সেইকাৰণে লিখিছে যে তাই আই হেভ নট ৰিটেন ফৰ এ ফিউ ডেজ বিকজ আই ৱান্টেড ফাৰ্ষ্ট অফ অল থিংক এবাউট মাই ডায়েৰী। ইটছ এন অড আইডিয়া ফৰ চাম ওৱান লাইক মি টু কিপ এ ডায়েৰী, নট অনলি বিকজ আই হেভ নেভাৰ ডান চ' বিফৰ, বাট বিকজ ইট চিমছ টু মি দেট নাইডাৰ আই নৰ ফৰ দেট মেটাৰ এনি ওৱান এলছ উইল বি ইণ্টাৰেষ্টেড ইন দ্য আনবুজুমিং অফ এ 13-year-old গাৰ্ল 13-year-old স্কুল গাৰ্ল। তাৰপিছত কি কৈছে? মোৰ নিচিনা এজনী ছোৱালীৰ কাৰণে ডায়েৰী লিখাটো সঁচাকৈয়ে আশ্চৰ্যকৰ অভিজ্ঞতা বুলি কৈছে। এইকাৰণে নহয় যে মই আগতে একো লেখা নাই, কিন্তু এইবাবেই যে পাছলৈ এজনী 13-বছৰীয়া কিশোৰীৰ চিন্তা ভাৱনাক লৈ কোনোবা আগ্ৰহী হ'ব পাৰে। ষ্টিল হোৱাট ডাজ দ্য মেটাৰ, হোৱাট ডাজ ডেট মেটাৰ, আই ৱান্ট টু ৰাইট, বাট মোৰ দেন ডেট আই ৱান্ট টু ব্ৰিং আউট অল কাইণ্ড অফ থিংছ ডেট লাই বাৰীড ডিপ ইন মাই হাৰ্ট। কোনো কথা নাই, মোৰ মন যায় লিখিবলৈ আৰু হৃদয়ত পঞ্জীভূত হৈ থকা সকলো কথা উজাৰি প্ৰকাশ কৰাটোহে গুৰুত্বপূৰ্ণ। আৰু সেইকাৰণে তাই ডায়েৰী লিখিবলৈ আৰম্ভ কৰিছিলে। নেক্সট পেৰাগ্ৰাফটো চাওঁ বোলা। দেয়াৰ ইজ এ চেইং
that paper is more patient than man. It came back to me on one of my slightly melancholy days, while I sat chin in hand, feeling too bored and limp even to make up my mind whether to go out or to stay at home. এটা প্ৰচলিত এটা প্ৰবাদ আছে যে পেপাৰ ইজ মোৰ পেচেণ্ট দেন মেন, মানুহতকৈ কাগজৰ ধৈৰ্য বেছি। আৰু সেই কথা এদিন এনিয়ে উপলব্ধি কৰিছিলে। কোনদিনাখন? যিদিনা তাইৰ ক'বলৈ বা কৰিবলৈ একো কাম নথকাৰ বাবে তাই হতাশাত ভুগিছিল আৰু হাতৰ তলুৱাত থুতুৰিটো থৈ ভাবিছিল যে ঘৰতে থাকোঁ নে বাহিৰলৈ যাওঁ। Yes, there is no doubt that paper is patient, and as I don't intend to show this cardboard covered notebook bearing the proud name of diary to anyone unless it find a real friend, boy or girl, probably nobody cares. তাই এদিন কি হৈছিল, যেতিয়া হাতৰ তলুৱাত থুতুৰিটো থৈ ভাবি আছিল যে ঘৰতে থাকোঁনে বাহিৰলৈ যাব মানে তাই, তাৰ অৱশেষত তাই য'তে আছিলে তাতে বহি থাকিল। তাৰপিছত কৈছে, হয়, মানুহতকৈ কাগজৰ ধৈৰ্য বেছি, আৰু মই যেতিয়ালৈকে এগৰাকী প্ৰকৃত বন্ধু নাপাওঁ তেতিয়ালৈকে এই টোকা বহীখন, যাক মই ডায়েৰী বুলি নামাকৰণ কৰিছোঁ, কাকো পঢ়িবলৈ দিয়াৰ কোনো কথা ভবা নাই, তেনেকৈ বুলি ক'লে। এণ্ড নাও আই কাম টু ৰুট অৱ দ্য মেটাৰ, দ্য ৰিজন ফৰ মাই ষ্টাৰ্টিং এ ডায়েৰী, ইট ইজ দেট আই হেভ ন' ছাচ ৰিয়েল ফ্ৰেণ্ড। আৰু কথাষাৰ এতিয়া কি বুলি কৈছে তাই, মই পুনৰ আচল কথাটোলৈ ঘূৰি আহোঁ বুলি কৈছে। কিয় মই ডায়েৰী লিখাৰ কথা ভাবিলোঁ, মানে তাই কিয় ডায়েৰী লিখাৰ কথা ভাবিছিল, কাৰণ মোৰ কোনো বন্ধু নাই, ইট ইজ দেট আই হেভ ন' ছাচ ৰিয়েল ফ্ৰেণ্ড। তাইৰ কোনো প্ৰকৃত বন্ধু নথকাৰ কাৰণে তাই ডায়েৰী লিখা আৰম্ভ কৰিছিল। একেবাৰে এতিয়া আমি একেবাৰে শেষৰ হেৰিয়াত আছোঁ, পেগাপটোত আছোঁ, বলাচোন চাওঁ। হেন্স দিছ ডায়েৰী, আৰু সেইকাৰণেই এই ডায়েৰীখন লিখা আৰম্ভ কৰিছিল। ইন অৰ্ডাৰ টু এনহেন্স ইন মাই মাইণ্ডছ আই দ্য পিকচাৰ অফ দ্য ফ্ৰেণ্ড ফৰ হুম আই হেভ ৱেটেড চ' লং, I don't want to set down a series of bald facts in a diary like most people do, but I want this diary itself to be my friend, and I shall call my friend Kitty. তাৰপিছত কি হ'ল, সাধাৰণতে বেছিভাগ লোকে কৰাৰ দৰে মই মোৰ কল্পনাৰ বহু প্ৰত্যাশিত বন্ধুগৰাকীৰ ভাৱমূৰ্তি বৃদ্ধিৰ কাৰণে এই দিন লেখাত বা ডায়েৰীত একোৱে নিলিখোঁ। মানে অন্যান্য মানুহবোৰে যেনেকৈ ডায়েৰী লিখে তেনেকৈ ধৰণে নহয় বুলি কৈছে। এই ডায়েৰীখনক মই মোৰ প্ৰকৃত বন্ধু হিচাপে গণ্য কৰিবলৈ ইচ্ছা কৰোঁ। যিখন ডায়েৰী তাক তাই প্ৰকৃত বন্ধু হিচাপে গণ্য কৰিব বিচাৰিছে, আৰু সেইবাবেই মই বন্ধুৰ নাম ৰাখিলোঁ কিটি, আৰু সেইবাবে তাই নিজৰ ডায়েৰীখনক কিটি বুলি মাতিছিল, নাম দিছিল। No one will grasp what I am talking about if I begin my letters to Kitty just out of the blue. So, albeit unwillingly, I will start my sketching in brief the story of my life. আৰু সেইকাৰণে তাই লাহে লাহে কি কৰিছিল, তাই
নিজৰ জীৱনৰ যিখিনি কথা সেইখিনি ডায়েৰীখনত লিপিবদ্ধ কৰিবলৈ আৰম্ভ কৰিলে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইমানে আছিল আজিৰ ভিডিঅ'টো। থেংক ইউ।